আপনালকে এনেকৈ আছে ভালে আছে জানা খা কৰিছো আৰু মুৰো ভালে আমাৰ ডিম্বি বিয়াই পাগল কালি হালদিৰ ৰসম আছে আমি আজিৰ পৰা সব ৰেডি কৰি থৈছো আৰু মই যিমান পাৰি মলক চলক আপনালোকক দেখুৱাম আৰু আপনালোকে মোৰ ভিডিওটো প্ৰথমৰ পৰা এখনলৈকে চাই লওক এই আমি কালি হালদিৰ কাৰণে সব ৰেডি কৰি আছো এতিয়াৰ পৰা ৰাতিপুৱা সময় নাপাম সেইটো কাৰণে আমি সব ৰেডি কৰি লৈছো আৰু মই কি ৰেডি কৰিছো আপনালোকক দেখুৱাম আমি হালদিৰ কাৰণে ডেকোরেশন কৰি আছো আমাৰ জুৱাই পুরা বিজি আছে খোলালি আকৌ বিয়া বিয়াৰ খবৰ কৰিবৰ কাৰণে পেণ্ডেল বনোৱা আমাৰ হৈ আছে কমপ্লিট হোৱা নাই এই আছো মই আপোনালোকক আকৌ দেখাই দিছোঁ এতিয়া লাইটিং লগালে ডেকোরেশ্যনটো কেনেকুৱা লাগিছে জনাবচোন আমাক এইটো মোৰ জোঁৱাই গুৱাহাটীৰ পৰা আহিছে বিয়া খাবলৈ কাৰণে খোলালিয়ে কৰ গুড মৰ্ণিং আজি হয় নেক্সট ডে আজি আমাৰ ডিম্পীৰ হালদিৰ নিয়ম আছে আৰু মই এতিয়া তাতে যাম আৰু আমাৰ হালদিৰ নিয়ম কেনেকৈ কৰিম মই অলপ চলপকৈ দেখাম এতিয়া আমি বিয়া ঘৰ আহিলোঁ আৰু হালদি লগাবৰ কাৰণে আলহীও আহিছে মই আপোনালোকক দেখুৱাম এইফালে বায়ু
हल्दी लगा।